আজি ঘোষণা হ'ব HSLCৰ ফলাফল পুৱা 11 বজাত 14টা ওয়েবসাইটত উপলব্ধ হ'ব ফলাফল কোভিডৰ বাবে এবাৰ অনুষ্ঠিত নহ'ল HSLCৰ পৰীক্ষা পৰীক্ষাৰ্থীৰ বিকল্প পদ্ধতিৰে মূল্যায়ন কৰিছে সেবাই উত্তৰ বহি পুনৰীক্ষণৰ ব্যৱস্থা নাথাকিব HSLCত মূল্যায়নত সন্তুষ্ট নহ'লে অৱতীৰ্ণ হ'ব পাৰিব বিশেষ পৰীক্ষাত বিশেষ পৰীক্ষাৰ বাবে আবেদনৰ সময় 5ৰ পৰা 12 আগষ্টলৈ অৱশ্যে বৰ্তমান নিৰ্ধাৰিত হোৱা নাই পৰীক্ষাৰ সময়সূচী জিলা ভিত্তিত লাভ কৰিব HSLCৰ ফলাফল ফলাফলৰ লগতে ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব মাৰ্কশ্বীট সেবাৰ ৰিজাল্ট এপতো উপলব্ধ হ'ব ফলাফল HSLCত 438,828 জন পৰীক্ষাৰ্থীৰ ঘোষণা হ'ব ফলাফল প্ৰথমবাৰৰ বাবে মূল্যাংকন পদ্ধতিৰে ঘোষণা হ'বলগীয়া ফলাফলক লৈ উৎকণ্ঠিত শিক্ষাৰ্থী আৰু অভিভাৱকসকল মাজত মাত্ৰ কেইটামান ক্ষণ বাকী 11 বজাত ঘোষণা কৰা হ'ব HSLCৰ ফলাফল HSLC আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব 14টাকৈ ৱেবছাইটত ফলাফলসমূহ উপলব্ধ হ'ব আৰু ক'ত ক'ত এই ফলাফল উপলব্ধ হ'ব সেই ৱেবছাইটসমূহ এই মুহূৰ্তত টেলিভিশ্যন স্ক্ৰীণত আমি ফ্লাছ কৰিছোঁ এই ৱেবছাইটসমূহত উপলব্ধ হ'ব 11 বজাৰ লগে লগে HSLCৰ ফলাফল এই ফলাফলক লৈ বৰ্তমান উৎকণ্ঠিত শিক্ষাৰ্থী তথা অভিভাৱকসকল কোভিডৰ ভয়াৱহ সংক্ৰমণৰ বাবে এইবাৰ অনুষ্ঠিত কৰিব পৰা নহ'ল হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা যাৰ পৰিপ্ৰেক্ষিতত বিকল্প ব্যৱস্থাৰে পৰীক্ষাৰ ফলাফল ঘোষণাৰ ব্যৱস্থা কৰা হয় মূল্যাংকন পদ্ধতিৰে ফলাফল ঘোষণা কৰা হ'ব আজি 438,828 জন পৰীক্ষাৰ্থীৰ ফলাফল ঘোষণা কৰিব ৱেবছাইটৰ মাধ্যমেৰে উত্তৰ বহি পুনৰীক্ষণৰ ব্যৱস্থা নাথাকিব অৱশ্যে এই ফলাফলত সন্তুষ্ট নহ'লে বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব শিক্ষাৰ্থীসকলে আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকাৰৰ সৈতে আমি সংযুক্ত হৈছোঁ হীৰক 11 বাজিবলৈ মাজত মাত্ৰ কেইটামান ক্ষণ বাকী আৰু এতিয়া উৎকণ্ঠিত ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকল হয় জন্ত যিহেতু বিহু জল্পনা কল্পনাৰ অন্তত আজি যিহেতু হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব আৰু দিনৰ 11 বজাত যিহেতু 11 বাজিবলৈ কেইটামান 10ৰ পৰা 20টা মিনিট বাকী সেই 10ৰ পৰা 20টা মিনিটৰ ভিতৰতে পিছতে যিহেতু ফলাফল ঘোষণা কৰা হ'ব যিহেতু এইবাৰ পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল কোভিড মহামাৰীৰ বাবে পৰীক্ষা বাতিল কৰা হৈছিল আৰু পৰীক্ষা বাতিল কৰি CBSE যিদৰে তেওঁলোকে পৰীক্ষা বাতিল কৰিছিল তেনেদৰে বাতিল কৰি কেন্দ্ৰৰ বিকল্প পদ্ধতিৰে মূল্যায়ন কৰিব পাৰি তাৰ ওপৰত ব্যৱস্থা ওপৰত গ্ৰহণ কৰিছিল আৰু সেই অনুসৰিয়ে যিহেতু SIসকল যিসকল আছে বা বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী যিসকল আছে তেওঁলোকে যিহেতু অপ্ৰাণ চেষ্টা চলাইছিল যে কেনেকৈ ফলাফল ঘোষণা কৰিব পাৰি আৰু সেই ফলাফল তেওঁলোকে 20ৰ পৰা 25টা দিনৰ ভিতৰত প্ৰস্তুত কৰিছিল আৰু প্ৰস্তুত কৰাৰ পিছত আজি সেই ফলাফল ঘোষণা কৰা হ'ব বিশেষকৈ এইবাৰ দুটা পদ্ধতি সেৱা অৱলম্বন কৰিছে প্ৰথমটো পদ্ধতি হৈছে যে যিসমূহ বিদ্যালয়ত পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল অৰ্থাৎ নৱম শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত হৈছিল কিন্তু দশম শ্ৰেণীৰ যিহেতু ইউনিট টেষ্ট বা যিবোৰ ছমহীয়া পৰীক্ষা সেইবোৰ অনুষ্ঠিত হোৱা নাছিল তেনেক্ষেত্ৰত মূল্যায়ন কৰা হৈছিল আৰু এটা কথা দ্বিতীয়টো বিষয়ে বিকল্প চাইছিল যে যিবোৰ বিদ্যালয়ত আচলতে দশম শ্ৰেণী পৰীক্ষা অনুষ্ঠিত হৈছিল কিন্তু দশম শ্ৰেণী কেইটামান পৰীক্ষা প্ৰি টেষ্ট বা বিভিন্ন যিবোৰ পৰীক্ষা অনুষ্ঠিত হৈছিল বা নৱম শ্ৰেণীৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল তাৰে মূল্যায়নৰ ভিত্তিত তেওঁলোকে মূল্যায়ন কৰিছে আৰু দিনৰ 11 বজাত যিহেতু ফলাফল ঘোষণা কৰা হ'ব সেই ফলাফল যিহেতু 11 যি 14টা ৱেবছাইট আছে সেই ৱেবছাইটত ছাত্ৰ ছাত্ৰীসকলে ফলাফল লাভ কৰিব পাৰিব কিন্তু যদি চাব যায় এবাৰ বিকল্প মূল্যায়ন কৰাৰ বাবে যোৱাবাৰতকৈ এইবাৰ উত্তীৰ্ণ সংখ্যাৰ হাৰ অধিক হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিয়নো যদি চাব যায় পৰীক্ষা অনুষ্ঠিত কৰিলে যিটো উত্তীৰ্ণ হাৰ হয়তো মূল্যায়ন কৰিলে তাতোতকৈ অধিক উত্তীৰ্ণ হাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এটা কথা ক'ব লাগিব যে এইবাৰ পূৰ্বৰ নিচিনা যি ষ্টেণ্ড পদ্ধতি বা যি ৰেংক পদ্ধতি সেই ৰেংক পদ্ধতি নাই এইবাৰ কোনো ধৰণৰ ৰেংকৰ ব্যৱস্থা কৰা হোৱা নাই মেট্ৰিকৰ নিচিনাকৈ হাই ছেকেণ্ডেৰীও কোনো ৰেংকৰ ব্যৱস্থা কৰা হোৱা নাই আৰু ৰেংক নথকাকৈ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন থাৰ্ড ডিভিজন ষ্টাৰ আৰু ডিষ্টিংচন নম্বৰ অৰ্থাৎ ডিষ্টিংচন নম্বৰ তেওঁলোকে লাভ কৰিছে নাই এই সকলোবোৰ তথ্য তাত থাকিব আৰু যিবোৰ মাৰ্কশ্বীট আৰু যিখন পাছ চাৰ্টিফিকেট সেই পাছ চাৰ্টিফিকেট অতি শীঘ্ৰেই এসপ্তাহৰ ভিতৰত সেৱাই প্ৰদান কৰিব বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু ক'ব বিচাৰিম যে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই মূল্যায়নৰ সন্তুষ্ট নহয় তেওঁলোকে আকৌ পৰীক্ষাত বদ্ধ দি পৰীক্ষাত বহিব পাৰিব কিন্তু সেই পৰীক্ষাৰ মাৰ্কছ আচলতে এই যিখন পৰীক্ষাৰ মাৰ্কছ যিখন বিকল্প পদ্ধতিৰে মূল্যায়ন কৰা হৈছে সেই মাৰ্কছখনৰ লগত কোনো ধৰণৰ সম্বন্ধ নাথাকিব অৰ্থাৎ যিখন ছেকেণ্ড টাইম তেওঁলোকে দ্বিতীয়ভাৱে পৰীক্ষা অনুষ্ঠিত হ'ব বা পৰীক্ষাত বহিব সেই মাৰ্কছখনে তেওঁলোকৰ মূল চাৰ্টিফিকেট বা মাৰ্কশ্বীট হ'ব বুলি চেবাই এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু যি অনলাইন বা অনলাইন পৰ্টেল সেই পৰ্টেল 5ৰ পৰা 12 তাৰিখলৈকে খুলে
খুলি দিয়া হৈছে অৰ্থাৎ পাঁচৰ পৰা বাৰ তাৰিখ পাঁচ আগষ্ট বা বাৰ তাৰিখৰ ভিতৰত যিসকলে অসন্তুষ্ট ছাত্ৰ ছাত্ৰী আছে সেই অসন্তুষ্ট ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে তাত সেই পৰ্টেলত নামভৰ্তি কৰিব পাৰিব আৰু পুনৰ পৰীক্ষা বহিব পাৰিব যদি পৰীক্ষা কোভিড মহামাৰীৰ বাবে পৰীক্ষা পিছুৱা হয় তেন্তে যদি 2022 বৰ্ষলৈকে যায় তেতিয়াও তেওঁলোকে পৰীক্ষা অনুষ্ঠিত কৰিব সেৱাই কিন্তু এই পৰীক্ষাত যিহেতু কোনো ধৰণৰ তেওঁলোকে ফিজ ভৰিব নালাগে অৰ্থাৎ পূৰ্বৰ যি ৰোল নম্বৰটো আছিলে সেই ৰোল নম্বৰে হ'ব পূৰ্বৰ যি তেওঁলোকে নামভৰ্তি তেওঁলোকে যিহেতু পত্ৰ পূৰণৰ বাবে যিবোৰ পইচা জমা যাৱতীয় পইচা জমা দিছিলে সেই পইচাখিনিয়ে তেওঁলোকৰে এই নামভৰ্তিয়ে বা এই যি পৰীক্ষাত বহিব পাৰিব মুঠৰ ওপৰত ক'ব বিচাৰিম যে কেইটামান মুহূৰ্ত অপেক্ষা আৰু কেইটামান মুহূৰ্ত অপেক্ষাৰ পিছতে এই যি ফলাফল সেই ফলাফল ঘোষণা কৰা হ'ব এইবাৰ প্ৰথমবাৰৰ বাবে যদি চাব যায় শিক্ষা বিভাগৰ প্ৰথমবাৰৰ বাবে এনেধৰণৰ বিকল্প মূল্যায়ন কৰা হৈছে আৰু মুকল্প মূল্যায়ন আচলতে কিমান সংখ্যক লোকে সন্তুষ্টি হয় বা কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অসন্তুষ্টি হয় অভিভাৱকসকলৰ মত কেনেকুৱা হয় সেয়া 11 বজাৰ পিছতে জানিব পাৰিম জয়ন্ত নিশ্চয় অপেক্ষা কৰিব লাগিব 11 বজালৈ ধন্যবাদ হীৰক এইখিনি তথ্য আপুনি আমাক জনোৱাৰ বাবে বিশেষ পৰীক্ষাত তেওঁলোক অৱতীৰ্ণ হ'ব পাৰিব যদিহে এই পৰীক্ষাত সন্তুষ্ট নহয় এই পৰীক্ষাৰ ফলাফলক লৈ সন্তুষ্ট নহয় তেতিয়াহ'লে পুনৰ আন এক বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব কিন্তু সেই পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব তাৰ কিন্তু সময়সূচী এতিয়া নিৰ্ধাৰণ কৰিব পৰা হোৱা নাই কিয়নো কভিডৰ সংক্ৰমণ ৰাজ্যত অব্যাহত আছে আৰু পাৰিলে সেই পৰীক্ষা হয়তো এই বৰ্ষত নোৱাৰিলেও আগন্তুক অৰ্থাৎ 2022 বৰ্ষত হ'লে অনুষ্ঠিত কৰিব বুলি ইতিমধ্যে জানিব পৰা হৈছে কিন্তু আজি 11 বজাৰ পিছতহে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হয় বা কিমান সংখ্যক ছাত্ৰ ছাত্ৰী অসন্তুষ্ট হয় সেয়াও অতি লক্ষণীয় হ'ব তাৰ বাবে অপেক্ষা কৰা হৈছে 11 বজালৈ 14টা ৱেবছাইটত প্ৰকাশ পাব HSLC আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল